বহুত সহ্য কৰিছিলোঁ, মই ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এইটো কাম নকৰিব, এতিয়া এফ আই আৰ দিম, ই জেলৰ ভাত খাব এইটো নিশ্চিত। এতিয়া আহি মই অ' চি ওচৰত আহিছোঁ, যোনে এইটো কাম কৰিছে অতি শীঘ্ৰে কালিৰ ভিতৰত তাৰ এৰেষ্ট হ'ব, আৰু এৰেষ্ট হোৱাৰ পিছত তাৰ জেলৰ ভাত খাব, তাৰ কাৰণে মোক ক্ষমা কৰিব, মই নোৱাৰোঁ সহ্য। বন্ধুসকল কি খবৰ, আপোনালোকে সকলো ভালে চাগে? আৰু এটা কথা কওঁ, ৰত্নাকৰ ছবিখন কোনোবাই ফেচবুকত দি দিছে লাইভ আৰু ইউটিউবত দি দিছিলে, চ' মানে সেইটো কাম কৰিব নালাগে। চ' যতীন বৰাই কালি যোৱাকালি এটা ফেচবুক লাইভ দিছিলে, চ' লাইভটো আমি শুনি লওঁ, তাৰপিছত আমি কথা পাতিম। চ' লাইভটো অলপ শুনি লওঁ, তাৰপাছত আমি কথা পাতোঁ, আহক। নমস্কাৰ, মই এতিয়া গীতানগৰ থানাত আছোঁ। এতিয়া আহি আহি মই গীতানগৰ থানাৰ এখন মই এফ আই আৰ দিবলগীয়া হৈছে। মই সমূহ অসমবাসী ৰাইজক কৈছোঁ যে মই সকলোকে ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এই ভিডিঅ' আপলোড নকৰিব বা ফেচবুক লাইভ নকৰিব, কিন্তু এতিয়া মই উপায় নোহোৱাত মই এতিয়া গীতানগৰ থানাত আহিছোঁ। আহি পেলাই মই এতিয়া গীতানগৰ থানাৰ অচি সন্মুখত আছোঁ। কোনোবাই কোনোবাই মোৰ চিনেমাখন আপলোড কৰিছে, কিন্তু মই এতিয়া এফ আই আৰ দিছোঁ, কিন্তু এই যিসকলে মোৰ চিনেমাখন আপলোড কৰিছে তেওঁ কিন্তু জেলত যাব লাগিব। এতিয়া মই এফ আই আৰ দিছোঁ, এতিয়া গীতানগৰ থানাত আছোঁ, গীতানগৰ থানাত আছোঁ। মই কিন্তু এটাই কথা কওঁ যে এতিয়া মোৰ উপায় নাই, মই এফ আই আৰ দিছোঁ, কিন্তু তেওঁলোকে পানিছমেণ্ট পাবই। মই এতিয়া গীতানগৰ থানাত আছোঁ, মই সেইটোৱে কওঁ। আমাৰ প্ৰযোজ আছে নবনীতা শৰ্মা। বাৰে বাৰে ৰিকুৱেষ্ট কৰা হৈছিলে, বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ যাতে কোনো ধৰণৰ বেআইনী কাম হাতত তুলি নল'ব, আইনক হাতত নুতুলিব, কিন্তু ইমানখিনি কোৱাৰ পিছতো কিয় কোনো নাই শুনা মই একো ধৰিব পৰা নাইকিয়া। আপোনালোকে আমাক ভাল পাই জানো, কিন্তু ভাল পোৱাটো ইমানো বেছি আৱেগ হ'ব নালাগে যে কোনোবাই তাক ৰেকৰ্ডিং কৰি ইউটিউবত বা ফেচবুকত দিব, কাৰণ ইমান বাৰে বাৰে কৈ থকাৰ পিছত আজিৰ দিনটোতো আমি প্ৰত্যেকজন দৰ্শকক গৈ লগ ধৰিছোঁ, কথা পাতিছোঁ, ইমান মৰম, ইমানখিনি আনন্দ, ইমানখিনি ভাল দিনৰ মাজত যেতিয়া কোনোবা অসৎ চক্ৰান্ত কোনোবা কোনো ব্যক্তিয়ে যেতিয়া এনেকুৱা কৰে তেতিয়া আচলতে সঁচাই খুব দুখ লাগে। আৰু আমি জনাইছোঁ এইবাৰ যোনে এইটো কাম কৰিছে সি কিন্তু সাৰি নাযাব, কাৰণ এয়া চাওক আমি থানাত আছোঁ, এয়া অচি, এয়া গীতানগৰ থানা অচি, গতিকে আমি বৰ্তমান এফ আই আৰ আমি ছাবমিট কৰিলোঁ। যতীন আৰু মই আহিছোঁ, কোনো আইনী কোনো মানুহক অনা নাইকিয়া, কাৰণ আইনৰ ওচৰত আহিবলৈ কাকো নালাগে জানো, আইনে আমাক সাৰথি, গতিকে আহিছোঁ যতীনা মই যিহেতু দেখিছোঁ গতিকে আহিছোঁ। আৰু এনেকুৱা ধৰণৰ কাম যদি কোনোবাই কৰা আপোনালোকে দেখে কাইণ্ডলি আমাক জনাব, আমাৰ ফেচবুক পেজত হ'লেও জনাব যাতে আমি প্ৰত্যেককে এটা শাস্তি দিব পাৰোঁ, কাৰণ অসমীয়া চিনেমাৰ এতিয়া ভাল দিনত য'ত আমি ইমান কষ্ট কৰি উদ্যোগটোক এটা উদ্যোগৰূপে গঢ় দিবলৈ চেষ্টা কৰিছোঁ, অসমৰ ৰাইজে শিলদৌল ভাঙি আজি ৰত্নাকৰ চাবলৈ আহিছে, মৰম কৰিছে, তাৰপিছত যদি কোনোবা অসৎ চক্ৰান্তৰ লোকে যদি এনেকুৱা ধৰণৰ কাম কৰে তেতিয়াহ'লে তাক সি তেওঁ কেতিয়াও ক্ষমাৰ যোগ্য নহ'ব, তেওঁ গৰিহণাৰ পাত্ৰ। আৰু যোনে এইটো কাম কৰিছে তেওঁ ৰেডি থাকক জেললৈ আহিবলৈ, যদি এই ফেচবুক লাইভটো তেওঁ চাইছে তেতিয়া অনতি পলমে তেওঁ ভিডিঅ'টো ডিলিট কৰক, নহ'লে অন্যথা এয়াৰ কিন্তু পৰিণাম অতি ভয়ংকৰ হ'ব, কাৰণ আজিকালি চাইবাৰ ক্ৰাইম সাংঘাতিক ষ্ট্ৰিক্ট, ৰিপিটেডলি কৈ আছোঁ, আগতেও কৈছোঁ, আকৌ কৈছোঁ, আজি দুখ লাগিছে যে আজি য'ত ৰত্নাকৰ এসপ্তাহ হ'ব হ'ল, ৰত্নাকৰ সুখেৰে জনাব বিচাৰিছিলোঁ কাইলৈ ৰাতিপুৱা আপোনালোকক ইউটিউবত এটা ফেচবুকত এটা লাইভ কৰি পেলাই যে 3 কোটিৰ বিজনেছ কৰিছে, কিন্তু আজি সুখৰ মাজত আমি পুলিচ ষ্টেচন আহিব লগা হৈছে, আমি আনন্দ কৰিব লাগে, কিন্তু আজি পুলিচ ষ্টেচনত আহি আমি এফ আই আৰ দিব লগা হৈছে। ইয়াতকৈ আৰু দুখৰ কথা আচলতে একো নাই, তথাপিও সকলোৰ পৰা পাই অহা মৰম আৰু আশীৰ্বাদৰ কাৰণে আপোনালোকৰ ওচৰত আমি চিৰঋণী হৈ ৰ'ম, আমি কৃতজ্ঞ আপোনালোকৰ ওচৰত। আৰু যোনে এনেকুৱা কাম কৰিছে তাক কিন্তু আপোনালোকে এৰি নিদিব, যদি কোনোবাই গম পাইছে কোন হয় সেই ব্যক্তিজন, প্লিজ আপোনালোকে আমাক সহায় কৰক, নহ'লে ওচৰৰ পুলিচ ষ্টেচনত গৈ জনাওক যোনে এইটো কাম কৰিছে তেখেতৰ নামটো আপোনালোকে পুলিচ থানাত জনাওক। মই যতীনক দিছোঁ, বাকী মই বহুত সহ্য কৰিছিলোঁ, মই ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এইটো কাম নকৰিব, এতিয়া এফ আই আৰ দিম, ই জেলৰ ভাত খাব এইটো নিশ্চিত। এতিয়া আহি মই অ' চি ওচৰত আহিছোঁ, যোনে এইটো কাম কৰিছে অতি শীঘ্ৰে কালিৰ ভিতৰত তাৰ এৰেষ্ট হ'ব, আৰু এৰেষ্ট হোৱাৰ পিছত তাৰ জেলৰ ভাত খাব, তাৰ কাৰণে মোক ক্ষমা কৰিব, মই নোৱাৰোঁ সহ্য কৰিবলৈ। খুব বেয়া কাম কৰিছে, কালিৰ ভিতৰত তাৰ এৰেষ্ট হ'ব, আৰু এইটো বেয়া কাম, অত্যন্ত বেয়া কাম। মোৰ কিন্তু মাথা গৰম হৈ গৈছে, ইমান কাম, ইমান কষ্টকৰ হৈছে। এখন ছবি আমি ৰিলিজ দিছোঁ, কিন্তু অতি সোনকালে তাৰ জেলৰ ভাত খাবলৈ ৰেডি হওক। এতিয়া মই এফ আই আৰ দিছোঁ, এফ আই আৰ দিয়াৰ পিছত তেওঁ সাজু হওক জেলৰ ভাত খাবলৈ। চ' লাইভটো আপুনি আপোনালোকে শুনিলে, চ' মই কি ক'ম, আপোনালোকে নিজে ভাবি চাব লাগে। মই কাঞ্চনজংঘাত এনেকুৱা মানে ফেচবুক লাইভ ইউটিউবত দিওঁতে মই কথাটো কৈছিলোঁ, আপোনালোকে যদি ভিডিঅ'টো নাই চোৱা ইয়াত আইকনত টিপি ভিডিঅ'টো চাই লওক। চ' আপোনালোকে এইটো কাম যোনে কৈছে সেইবিলাক কৰিব নালাগে, বহুত পইচা খৰচা হয় সেইবোৰ কৰাটো এটা অপৰাধটো। যতীন বাই কৈছে যে জেলৰ ভাত খাবই লাগিব, হয় কাৰণ কেলৈ এবাৰ দুবাৰ কয়, ইমানবাৰতো কৈ থাকিব নোৱাৰে না, কিবা এটা মানে
ইনকম তাত ইমান দিনৰ প্ৰজেক্ট এটা হেৰি কৰিছে আপোনালোকে যদি ইউটিউবত দিয়ে মানুহবিলাকতো নাযাব না হললৈ চাবলৈ এনেকৈ নকৰিব আপোনালোকে প্লিজ নকৰিব আৰু ছবিখন খুব ভাল ছবিখন খুব ধুনীয়া এখন ছবি আপোনালোকে চাই থাকিব সেইটো নকৰিব প্লিজ নকৰিব যতীনবাই ক'লে যদি কৰিছে যোনে কৰিছে সি জেললৈ যাব লাগিব জেলত ভাত খাব লাগিব সিমানটোৱে যদি ৰত্নাকৰ আপোনালোকে চাইছে কিমানটো ষ্টাৰ দিব মইতো পাঁচৰ ভিতৰত পাঁচে দিম আপোনালোকে কিমানটা ষ্টাৰ দিব কমেণ্ট বক্সত জনাব আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ বাই বাই টাটা জয় হিন্দ।